নমস্কার বন্ধু বান্ধৱীসকল, লাৰ্ণ টুগেডাৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ ডিচেম্বৰ মাহত হ'বলগীয়া চিটেটৰ ইভিএছ পেপাৰখনৰ, যি ইভিএছৰ ডিচেম্বৰ 2018ৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ যিখন আছিলে, যোৱা বছৰ ডিচেম্বৰ 2018ত হোৱা পেপাৰখনৰ কুৱেশ্যন কেইটামান আমি আজি আলোচনা কৰিম। আৰু আমি সকলোৱে জানো যে চিটেটৰ পৰীক্ষাৰ বাবে বিশেষকৈ আগৰ যিখিনি কুৱেশ্যন পেপাৰ আহিছিলে প্ৰিভিয়াছৰ কুৱেশ্যন পেপাৰৰ পৰা যথেষ্ট ৱেইটেজ থাকে, আৰু কিছুমান প্ৰশ্ন ডাইৰেক্টলি আগৰ বছৰৰ প্ৰশ্নৰ পৰা আহে। গতিকে আগৰ বছৰৰ প্ৰশ্নসমূহ অধ্যয়ন কৰাটো যথেষ্ট দৰকাৰ। গতিকে আজি আমি আগৰ বছৰ তেনেকুৱা 2018ৰ কুৱেশ্যন কেইটামান আলোচনা কৰিম। গতিকে বলক আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হৈছে, হোৱাট ইজ দ্য ফুল ফৰ্ম অফ বালা? বালাৰ ফুল ফৰ্ম কি? ব্ৰেইলি এইডেড লাৰ্ণিং এছেছমেণ্ট, ব্ৰেইন এইডেড লাৰ্ণিং এছেছমেণ্ট, থাৰ্ড অপশ্যনটো হৈছে ব্ৰেইলি এজ লাৰ্ণিং এইড, আৰু ফ'ৰ্থ অপশ্যনটো হৈছে বিল্ডিং এজ লাৰ্ণিং এইড। গতিকে বালাৰ ফুল ফৰ্মটো হৈছে বিল্ডিং এজ লাৰ্ণিং এইড, বিল্ডিং এজ লাৰ্ণিং এইড। আমি বালাটো, বিল্ডিং এজ লাৰ্ণিং এইড, এই গোটেই কনচেপ্টটো এটা নতুন, এটা ক্ৰিয়েটিভ এপ্ৰ'চ হয়, আৰু এইটো ইনক্লুচিভ এডুকেশ্যনৰ ভিতৰত পৰে। যিহেতু সকলো এনেকুৱা এটা কনচেপ্ট আছে যে সকলো শিশুৱে সমানভাৱে নিশিকিব পাৰে, গতিকে আমি যাতে নিজৰ ওচৰত যিটো ৰিচোৰ্চ আছে, যিবিলাক ৰিচোৰ্চ আছে, তাৰ যাতে মেক্সিমাম আমি ইউজ কৰিব পাৰোঁ। এতিয়া আমাৰ ওচৰত যিটো স্কুল বিল্ডিং আছে, সেইটোৰ যদি আমি যদি মেক্সিমাম ইউজ কৰিবলগীয়া হয়, তেতিয়াহ'লে আমি স্কুলৰ যিখিনি বিল্ডিঙৰ ৱালখিনি আছে, ৱালত যদিহে আমি যিখিনি জানিবলগীয়া কথা, কিছুমান আমি শিক্ষামূলক কথা যদি আমি ৱালবিলাকত অংকন কৰিব পাৰোঁ বা ৱালবিলাকত লিখি থ'ব পাৰোঁ, গতিকে সেইটোৰ পৰাও এটা শিক্ষামূলক ছাত্ৰ ছাত্ৰীসকলে কিবা শিকিব পাৰিব। গতিকে আমাৰ মাজত থকা, আমাৰ এজন টিচাৰ হিচাপে আমাৰ ওচৰত যিখিনি ৰিচোৰ্চেছ আছে, যিখিনি ৰিচোৰ্চ আছে, সম্পদসমূহ, সেইখিনিৰ যাতে মেক্সিমাম আমি ইউজ কৰিব পাৰোঁ, গতিকে সেইটোৰ বাবে এই কনচেপ্টটো হয়, আৰু সেইটো হয়। গতিকে ফুল ফৰ্ম অফ বালা ইজ বিল্ডিং এজ লাৰ্ণিং এইড। ছেকেণ্ড কুৱেশ্যনটো হৈছে, ৱমেন আৰ উইকাৰ দেন মেন? ইট ইজ এ ফাৰ্ষ্ট অপশ্যন ছাপ্ৰিচন, ছেকেণ্ড অপশ্যন মিথ, থাৰ্ড অপশ্যন চাইণ্টিফিক ফেক্ট, এণ্ড ফ'ৰ্থ অপশ্যন ইজ ষ্টেৰিঅ'টাইপ। গতিকে এইটোৰ উত্তৰটো কি হ'ব? এইটোৰ উত্তৰটো হ'ব ষ্টেৰিঅ'টাইপ। আমি সকলোৱে জানো ফ'ৰ্থ অপশ্যনটো ষ্টেৰিঅ'টাইপ। আমি সকলোৱে জানো যে জেণ্ডাৰ ষ্টেৰিঅ'টাইপিং, আমি এটা ধাৰণা কৰি লওঁ, এটা সৰু থাকোঁতে, যেনিবা যেতিয়া শিশু, দুটা শিশু ডাঙৰ হয়, এটা ল'ৰা আৰু এজনী ছোৱালী, তেতিয়া আমি পিতৃ মাতৃ বা অভিভাৱকে ধৰি লৈ এটা জেণ্ডাৰ ষ্টেৰিঅ'টাইপিং কৰে যে পুতলা, এটা পুতলা আছে, সেই পুতলাটো ছোৱালীজনীক দিলে ভাল হ'ব, কাৰণ এইটো ছোৱালীবিলাকৰ গুণ বুলি ধৰি লোৱা হয়। ছোৱালীবিলাকে পুতলাবিলাকৰ লগত বা তেনেকুৱা তেওঁলোকক সেইটো হিচাপত ধৰি লোৱা হয় যে ছোৱালীবিলাকে এনেকুৱা কিছুমান কৰা কাম কৰিহে বিশেষ বেছি ভাল পায়, আৰু এইটো কাম অকল ছোৱালীৰ বাবেহে, আৰু যেনিবা ল'ৰা এটাক আপুনি বাহিৰত খেলিবলৈ দিব বা সমনীয়াৰ লগত খেলিবলৈ দিব বা এটা বেলেগ খেল এটা খেলিবলৈ দিব, সেইটো আপুনি ধৰি লৈ যায় বা কিছুমান মানুহে ধৰি লৈ যায় যে এই খেলটো অকল ল'ৰাৰ বাবেহে আৰু এই খেলটো বা এই কামটো অকল ছোৱালীৰ বাবেহে। গতিকে সেইটোৱে হৈছে জেণ্ডাৰ ষ্টেৰিঅ'টাইপিং। আৰু ৱমেন আৰ উইকাৰ দেন মেন, যে মহিলা বা যিবিলাক ছোৱালীবিলাক, ছোৱালী ল'ৰাতকৈ কমজোৰ হয় বা কম, যিটো শক্তিশালী নহয়, সেইটো এটা কি হৈছে, সেইটো এটা জেণ্ডাৰ ষ্টেৰিঅ'টাইপিঙৰ ভিতৰত পৰে। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ষ্টেৰিঅ'টাইপ। দেন থাৰ্ড কুৱেশ্যনটো হৈছে, হোৱাট ইজ দ্য লোকেশ্যন অফ জম্মু এণ্ড কাশ্মীৰ and Goa with respect to Bihar? First option is southwest and northeast, second option is east and west, third option is west and east, and the fourth option is northwest and southwest. Gotike ei prashna tu uttor dibole janibole hole ami uttor dibo paribole hole ami map khon janibole laibo, aru mapot bharotor jekhini state khini tar position tu janibole laibo, location tu janibole laibo. Gotike map ষ্টাডিটো, মেপখন আপুনি জনাটো, আৰু ভাৰতৰ ৰাজ্যসমূহৰ মেপখনত কোনখিনিত কোনটো লোকেশ্যন আছে সেইটো জনাটো যথেষ্ট দৰকাৰ। এন চি আৰ টি, আনকি চিটেটৰ প্ৰতিবছৰে কুৱেশ্যন পেপাৰখনত এটা নহয় এটা আপুনি মেপৰ পৰা কুৱেশ্যন পাব, ডাইৰেক্ট কুৱেশ্যন পাব, আৰু এইটো এটা ডাইৰেক্ট কুৱেশ্যনে হয়। গতিকে আপুনি প্ৰথমে মেপখন চাই লোৱা হওক। ইয়াৰ এই মেপখনৰ আপুনি যদি চাই, এই এই এৰিয়াটোত গোটেইটো নাই হয়, ইয়াত এই এৰিয়াটোত বিহাৰ আছে, গতিকে আপোনালোকে যদিহে চাই জম্মু এণ্ড কাশ্মীৰ আছে ওপৰফালে, বিহাৰৰ ওপৰফালে আছে, গতিকে
ইয়াত যদি বিহাৰ আছে ইয়াত আছে জম্মু এণ্ড কাশ্মীৰ আৰু গোৱা আছে আপোনাৰ তলত এই এই জেগাটোত গতিকে এইটো যেতিয়া জম্মু এণ্ড কাশ্মীৰ ওপৰত আছে গতিকে সেইটো হ'ল নৰ্থ আৰু এইফালে আছে ৱেষ্ট আৰু গোৱা আছে কোনফালে চাউথৰ ফালে আছে চাউথ আৰু চাউথ ৱেষ্ট গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ নৰ্থ ৱেষ্ট ফ'ৰ্থ নম্বৰ অপশ্যনটো ডি নম্বৰ অপশ্যনটো নৰ্থ ৱেষ্ট এণ্ড চাউথ ৱেষ্ট ঠিক আছে গতিকে মেপ ৰিডিংটো এটা মেপ ষ্টাডি কৰাটো যথেষ্ট দৰকাৰ এন চি আৰ টি এই চিটেটৰ ই ভি এছ কুৱেশ্যন পেপাৰখনৰ বাবে কাৰণ এটা নহয় এটা আপুনি মেপৰ পৰা ডাইৰেক্ট কুৱেশ্যন পায় চতুৰ্থ নম্বৰ কুৱেশ্যনটো হৈছে হুইচ নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক এন চি এফ ৰিকমেণ্ডেড এনভাইৰমেণ্টেল ষ্টাডিজ টু বি টট এজ এন ইণ্টিগ্ৰেটেড কাৰিকুলাৰ এৰিয়া এট দ্য প্ৰাইমেৰী লেভেল ফাৰ্ষ্ট অপশ্যন ইজ এন চি এফ 1975 ছেকেণ্ড অপশ্যন ইজ এন চি এফ 2005 থাৰ্ড অপশ্যন ইজ এন চি এফ 1988 এণ্ড ফ'ৰ্থ অপশ্যন ইজ এন চি এফ 2000 ঠিক আছে হুইচ কোনটো কোনখন নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক আমি সকলোৱে জানো এন চি এফ 2005ৰ কথা বা এন চি এফৰ কথা ৰিকমেণ্ড কৰিছিলে এণ্ড ই ভি এছ যিটো ছাবজেক্টটো এটা ইণ্টিগ্ৰেটেড এটা প্ৰাইমেৰী লেভেলত এল পি স্কুল লেভেলৰ যিটো প্ৰাইমেৰী লেভেল প্ৰাথমিক শিক্ষা ক্ষেত্ৰত ই ভি এছ ছাবজেক্টটো পৰিৱেশৰ ছাবজেক্টটো সম্পূৰ্ণ বাকী ছাবজেক্টসমূহৰ সৈতে আৰু আপোনাৰ দৈনন্দিন শিশুৰ যাতে দৈনন্দিন জীৱনৰ সৈতে সংগতি ৰাখি পেলাই শিকোৱাৰ পৰামৰ্শ দিছিলে আৰু এই পৰামৰ্শটো দিছিলে এন চি এফ 1975 এন চি এফ 1975ে পৰামৰ্শ দিছিলে যে এনভাইৰমেণ্টেল ষ্টাডিজ ছাবজেক্টটো যিটো পৰিৱেশৰ শিক্ষা এই ছাবজেক্টটো শিশুৰ দৈনন্দিন জীৱনৰ লগত খাপ খোৱাকৈ দৈনন্দিন জীৱনৰ অভিজ্ঞতাৰ লগত খাপ খোৱাকৈ আৰু অন্যান্য ছাবজেক্টসমূহৰ লগতো যাতে যেনেকৈ আপুনি ধৰি লওক জিঅ'গ্ৰাফি হওক বা যিখিনি অন্যান্য ছাবজেক্ট হয় বা শিশুৰ সামাজিক পৰিৱেশৰ লগত খাপ খোৱাকৈ হ'ব লাগে ঠিক আছে তাৰপিছৰ প্ৰশ্নটো হৈছে হু বিল্ড দ্য গোলকণ্ডা ফৰ্ট গোলকণ্ডা দুৰ্গটো কোনে বনাইছিলে ফাৰ্ষ্ট অপশ্যন ইজ পল্লৱ ডাইনেষ্টি ছেকেণ্ড অপশ্যন ইজ চোলা ডাইনেষ্টি থাৰ্ড অপশ্যন ইজ চালুক্য ডাইনেষ্টি এণ্ড ফ'ৰ্থ অপশ্যন ইজ কাকতীয় ডাইনেষ্টি আৰু আমি সকলোৱে জানো এইটো বহুত ইজি কুৱেশ্যন হয় কাকতীয় ডাইনেষ্টি গোলকণ্ডা ফৰ্ট গোলকণ্ডাৰ দুৰ্গটো বনাইছিলে তাৰ পিছৰ প্ৰশ্নটোলৈ আহিছোঁ হুইচ ওৱান অফ দ্য ফলোয়িং ইজ ৰেছপনচিবল ফৰ টাৰ্ণিং তাজমহল য়েল্ল' দিছ কুৱেশ্যন ইজ ৰিয়েলি ৰিয়েলি ইম্পৰ্টেণ্ট বিকজ আই হেভ চিন কাৰণ এইটো মই বহুতবাৰ দেখিছোঁ ই ভি এছৰ পেপাৰখনত আনকি যোৱা বছৰো আছিলে গতিকে তাজমহলৰ যিটো হালধীয়া হৈ যোৱা কালাৰটো কিহৰ বাবে হয় ফাৰ্ষ্ট অপশ্যন ইজ ক্লৰাইন ক্লৰাইনৰ বাবে ছেকেণ্ড অপশ্যন ইজ নাইট্ৰজেন অক্সাইড নাইট্ৰজেন অক্সাইডৰ বাবে থাৰ্ড অপশ্যন ইজ ছালফাৰ ডাইঅক্সাইড আৰু ফ'ৰ্থ অপশ্যন ইজ ছালফাৰ আমি এইটো সকলোৱে জানো যে ছালফাৰ ডাইঅক্সাইডৰ বাবে তাজমহলৰ যিটো কালাৰটো যিটো ৰংটো এইটো হালধীয়া হৈ গৈছে ছালফাৰ ডাইঅক্সাইড এইটো এয়াৰ পলিউশ্যনৰ বাবে বায়ু প্ৰদূষণৰ বাবে হয় বায়ু প্ৰদূষণৰ যেতিয়া এচিড বৰষুণ হয় তেতিয়া ছালফাৰ ডাইঅক্সাইডৰ কাৰণে এচিড বৰষুণৰ কাৰণে মাৰ্বলখিনিৰ তাজমহলত যিখিনি মাৰ্বলৰ পাথৰেৰে নিৰ্মিত সেই মাৰ্বলখিনিৰ ৰং এতিয়া হালধীয়া হ'বলৈ আৰম্ভ কৰিছে ঠিক আছে এইটো হৈছে এইটোৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ চি নম্বৰ অপশ্যনটো ছালফাৰ ডাইঅক্সাইড দেন সাত নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ হুইচ ওৱান অফ দ্য ফলোয়িং ইজ দ্য স্কেলাৰ কোৱাণ্টিটি প্ৰথম অপশ্যনটো হৈছে ৱেইট ছেকেণ্ড অপশ্যনটো হৈছে মাছ থাৰ্ড অপশ্যনটো হৈছে গ্ৰেভিটি এণ্ড ফ'ৰ্থ অপশ্যন ইজ ম'মেণ্টম তলৰ কোনটো স্কেলাৰ কোৱাণ্টিটি হয় আৰু আমি সকলোৱে জানো যে এইটো হৈছে মাছ স্কেলাৰ কোৱাণ্টিটিবিলাকৰ মনত ৰাখিব যে স্কেলাৰ কোৱাণ্টিটিবিলাকৰ যিটো ডাইৰেকশ্যন নাথাকে এইটোৰ কোনো দিশ নাথাকে অকল গতিটো থাকে সেইটো কোনো দিশ নাথাকে তাৰ পিছৰ শব্দ পিছৰ কুৱেশ্যনটো হৈছে এ অবজেক্ট ইন হুইচ ন' লাইট ৰেজ ৰেজ কেন পাছ থ্ৰু ইজ কল্ড এটা বস্তুৰ মাজেৰে দি যেতিয়া কোনো পোহৰ পাৰ হৈ যাব নোৱাৰে সেই অৱস্থাটোক কি বুলি কোৱা হয় সেই বস্তুটোক কি বুলি কোৱা হয় প্ৰথম অপশ্যনটো হৈছে কনভেক্স দ্বিতীয় অপশ্যনটো হৈছে অপেক তৃতীয় অপশ্যনটো হৈছে ট্ৰান্সকুলেণ্ট এণ্ড ফ'ৰ্থ অপশ্যন ইজ চাৰি নম্বৰ অপশ্যনটো হৈছে ট্ৰেন্সপেৰেণ্ট আমি সকলোৱে জানো যে ট্ৰেন্সপেৰেণ্ট আমি সকলোৱে জানো যে এইটোক কোৱা হয় অপেক বুলি অপেক হৈছে যেতিয়া আপুনি কোনো এটা বস্তুৰ মাজেদি যেতিয়া পোহৰ যাব নোৱাৰে সেইটোক অপেক বুলি কোৱা হয় আৰু ট্ৰেন্সপেৰেণ্ট মানে কি ট্ৰেন্সপেৰেণ্ট হৈছে যেতিয়া এটা বস্তুৰ মাজেদি আপুনি খুব খোলাখুলি খুব সেইটো স্পষ্ট
আমি যেনিবা এটা কোনোবা এটা প্ৰচেছ এটা এতিয়া গভৰ্ণমেণ্ট জব ৰিক্ৰুটমেণ্ট এক্সাম এটাৰ আমি যদি এইটো কোৱা হয় যে দ্য প্ৰচেছ ইজ কমপ্লিটলি ট্ৰান্সপেৰেণ্ট এণ্ড কমপ্লিটলি একচেচেবল টু দ্য পাব্লিক দ্য অল দ্য ইনফৰ্মেশ্যন ইজ একচেচেবল টু পাব্লিক চ' গতিকে সেইটো ট্ৰান্সফাৰ প্ৰচেছ মানে এইটো কমপ্লিটলি এটা স্পষ্ট এটা সকলোৱে দেখি থকা গতিকে অপেক হ'ব ইয়াৰ শুদ্ধ উত্তৰ তাৰ পিছৰ প্ৰশ্নটো হৈছে সুষমা ৱান্টছ হাৰ ষ্টুডেণ্টছ টু বি চেঞ্চিটাইজড ফৰ কনজাৰ্ভেশ্যন অফ ট্ৰিজ হুইচ ওৱান অফ দ্য ফলোয়িং ইজ দ্য মষ্ট চুইটেবল ষ্ট্ৰেটেজি টু ডু চ' সুষমা এগৰাকী শিক্ষক তেখেতে নিজৰ ছাত্ৰসকলক পৰিৱেশৰ গছ গছনিৰ সংৰক্ষণৰ প্ৰতি এটা চেঞ্চিটাইজ হ'বলৈ বিচাৰে চেঞ্চিটাইজ হোৱাটো বিচাৰে সহানুভূতিশীল হোৱাটো বিচাৰে ঠিক আছে তেওঁৰ শিক্ষণ পদ্ধতিত কোনটো ইয়াৰ পদ্ধতি অৱলম্বন কৰিব প্ৰথমটো হৈছে হেল্পিং দ্য চিলড্ৰেন টু এডপ্ট এণ্ড নাৰ্চাৰ এ প্লেন দ্বিতীয় অপশ্যনটো হৈছে কণ্ডাক্টিং এ ডিবেট ইন ক্লাছৰুম তৃতীয় অপশ্যনটো হৈছে গ্ৰুপ ডিছকাশ্যন আৰু চতুৰ্থ অপশ্যনটো হৈছে পোষ্টাৰ মেকিং ইয়াৰ সুষমা যিহেতু তেখেত এজন শিক্ষক হয় আৰু তেখেতে পৰিৱেশৰ গছ গছনিৰ সংৰক্ষণৰ প্ৰতি সহানুভূতিশীল হোৱাটো বিচাৰে ছাত্ৰ ছাত্ৰী গতিকে শুদ্ধ উত্তৰটো কি হ'ব হেল্পিং দ্য চিলড্ৰেন টু এডপ্ট এণ্ড নাৰ্চাৰ এ প্লেন যিহেতু আমি EVSত আমি শিকোঁ যে আমি লাৰ্ণিং বাই ডুয়িংটো ফ'ল' কৰোঁ যে আমি কেনেকৈ কৰি পেলাই শিকোঁ শিক্ষক ছাত্ৰ ছাত্ৰীসকলক কেনেদৰে কৰি পেলাই শিকাব পৰা যে আপুনি যাতে কনচেপ্ট এটা আপুনি মুখস্থ কৰি বা আপুনি এটা কনচেপ্টটো জোৰকৈ শিকাবলৈ নিবিচাৰি আপুনি যাতে ছাত্ৰ ছাত্ৰীসকলক সেইটো আনন্দ যিহেতু উপভোগ কৰি পেলাই তেওঁলোকক নিজে কৰি পেলাই শিকাটো এটা অত্যন্ত বেলেগ আৰু সেইটো শিশুৰ মনত থাকি যায় শিশুৰ মনত সেইটো প্ৰভাৱ পেলায় ঠিক আছে গতিকে লাৰ্ণিং বাই ডুয়িঙৰ যিটো আপুনি কনচেপ্টটো ফ'ল' কৰিলে গতিকে ইয়াত শুদ্ধ উত্তৰটো হ'ব হেল্পিং দ্য চিলড্ৰেন টু এডপ্ট এণ্ড নাৰ্চাৰ প্লেন আপুনি শিশুটোক সহায় কৰিব যে এটা গছপুলি নিজে ৰুই আৰু সেইটো বৃদ্ধি কৰি কাৰণ তেতিয়া তেওঁ শিকিব লাৰ্ণিং বাই ডুয়িংটো আপুনি পদ্ধতিটো আপুনি ফ'ল' কৰিব আৰু বাকীকেইটাটো নহয়েই কণ্ডাক্টিং এ ডিবেট ইন দ্য ক্লাছৰুম এইকেইটা হ'ব নোৱাৰে গ্ৰুপ ডিছকাশ্যন এণ্ড পোষ্টাৰ মেকিং ঠিক আছে তাৰ শেষৰ প্ৰশ্নটোলৈ আহিছোঁ হুইচ অফ দ্য ফলোয়িং ইজ আৰ এক্টিভিটিজ ইন EVS ক্লাছৰুম ফাৰ্ষ্ট অপশ্যন ইজ ইউজ অফ ব্লেকবোৰ্ড ছেকেণ্ড অপশ্যন ইজ পিকচাৰ ৰিডিং থাৰ্ড অপশ্যন ইজ ফিল্ড ভিজিট আৰু ফোৰ্থ অপশ্যন ইজ অল অফ দ্য এভ'ভ তলৰ কোনকেইটা কাৰ্য বা কাৰ্যসমূহ পৰিৱেশ শিক্ষাৰ ক্লাছৰুম এটাত শ্ৰেণীকোঠাত এটাত অৱলম্বন কৰা হ'ব পাৰে কোনকেইটা শুদ্ধ কাৰ্যসূচী হ'ব পাৰে প্ৰথমটো হৈছে ইউজ অফ ব্লেকবোৰ্ড আপুনি ব্লেকবোৰ্ডৰ সহায় ল'ব ছেকেণ্ডটো হৈছে পিকচাৰ ৰিডিং আপুনি এখন ফটোৰ বা এখন এটা পিকচাৰৰ সহায় ল'ব আৰু থাৰ্ড হৈছে ফিল্ড ভিজিটটো যিহেতু নিশ্চয় হয় কাৰণ আপুনি ফিল্ড ভিজিট কৰিলে আপুনি প্ৰেক্টিকেলি আপুনি নিজে ছাত্ৰ ছাত্ৰীসকলে নিজে শিকিছে নিজে চকুৰে দেখিছে অভিজ্ঞতা লৈছে আৰু পিকচাৰ ৰিডিঙো হয় কিয়নো আপুনি যেতিয়া এখন ফটো বা এখন চিত্ৰ তাত বিভিন্ন পৰিৱেশৰ বিষয়েও কথা থাকিব পাৰে এখন ধৰি লওক এটা আপুনি দেখুৱাইছে পিকচাৰ এখন য'ত ধৰি লওক চিপকু আন্দোলন বা এনেকুৱা এটা সৰু কনচেপ্ট এটা দেখাব পাৰে যে আপুনি পানী সংৰক্ষণ কেনেকৈ কৰিছে সেইটো বস্তু দেখাব পাৰে তেতিয়া তেওঁলোকে শিকিব ঠিক আছে তাৰপিছত ইউজ অফ ব্লেকবোৰ্ডো আপুনি ইউজ কৰিব পাৰে ব্লেকবোৰ্ডত বিভিন্ন আপুনি কাৰ্য ল'ব পাৰে যাতে ষ্টুডেণ্টখিনিয়ে শিকে যাতে ছাত্ৰ ছাত্ৰীসকলে শিকে পৰিৱেশৰ যিখিনি কোৰ কনচেপ্ট থাকে সেইখিনি শিকে গতিকে এই তিনিটাৰ ভিতৰত অল অফ দ্য এবভ গতিকে আজিলৈ এইকেইটাই আছিলে এই 10টা প্ৰশ্ন আৰু এই গোটেইকেইটা প্ৰশ্ন যোৱা বছৰৰ ডিচেম্বৰ 2018ৰ কুৱেশ্যন পেপাৰত আহিছিলে গতিকে আমি যিহেতু আমি সকলোৱে জানো যে চিটেটত আগৰ বছৰৰ প্ৰশ্নখিনিৰ যথেষ্ট ৱেইটেজ এটা থাকে বহুত প্ৰশ্ন তাৰ পৰা আহে আৰু NCERTখিনিৰ পৰা যথেষ্ট আহে গতিকে আশা কৰিম যে গতিকে আপোনালোকে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন যিখিনি আছিলে সেইখিনি আপোনালোকে প্ৰেক্টিচ কৰিব আৰু যদিহে আপোনালোকে বিচাৰে তেনেহ'লে এইটোৰ PDF এই যিকেইটা কুৱেশ্যনৰ আছিলে তো আৰু তাৰ আনচাৰৰ সৈতে আমি PDF ইয়াত দি দিম ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আপোনালোকে চেক কৰিব পাৰে আৰু যদিহে আগৰ বছৰৰ কুৱেশ্যন পেপাৰখিনি যদিহে আপোনালোকক দিয়াটো বিচাৰে বা ভিডিঅ' ফৰ্মত উপস্থাপন হোৱাটো বিচাৰে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে আৰু ধন্যবাদ আৰু নেক্সট ভিডিঅ'টোত আকৌ লগ পাম থেংক ইউ